नमस्कार, आको मैं आहिलो आपनलोकर माजले सेनार खर्मा रेसिपीटु लई। आमी मनगले एनेकय फ्रेश सेनार खर्मा करते बनाय खाबो पारु। सेनार खर्मा बनाबर कारणे मय फ्रेश 200 ग्राम पनीरर लगते 200 ग्राम चेनी लैछु आरो मय लगते किटामान इलासिय लैछु। प्रथमे मय पनीरखिनि हुरु हुरु टुकुरा कय काटिलम। पनीरखिनि काटते आमार समान हबो लागिबो। हेये मय एखन शपिंग काटार लय ललु आरो तात एखन सुरिरे मय पनीरखिनि हुरु हुरु टुकुरा कय काटिबोलै ललु। एया मोर आटाइखिनि पनीर हुरु हुरु टुकुरा कय समान करि काटि लवा होइ गल। एतिया मय लो फ्लेमत गेसत एटा पेन उठाइ दिलु आरो मय लगे लगे तात चेनिकाप ठालि दिलु। চেনিকাপ দি উঠি মই সেই কাপটোৰে আধা কাপ ঠাণ্ডা পানী ইয়াত ঢালি দিলোঁ। চেনিৰ পৰিমাণ যিমান তাৰ আধা পৰিমাণত আমি ইয়াত পানী দিব লাগে। পেনটো গেছত উঠাই নিদিয়াকৈ আমি চেনি আৰু পানীখিনি লগ কৰি ল'ব পাৰোঁ। পানীখিনি দি মই গেছৰ ফ্লেমটো বঢ়াই চেনিখিনি সৈতে পানীখিনি লৰাই দিলোঁ। তাৰপিছত এইখিনি উতলিবলৈ দিলোঁ। এইখিনি উতলি থকাৰ মাজতে মই মাজে মাজে লৰাই দিলোঁ। চেনিৰ পানীখিনি অকণমান এঠা এঠা হোৱাৰ লগতে অকণমান তাৰৰ নিচিনা হোৱালৈকে পগাই থাকিব লাগিব। চেনিখিনি পৰিষ্কাৰ অথবা বগা হ'লে ভাল হয়। চেনিখিনি পৰিষ্কাৰ নহ'লেও কথা নাই, ইয়াত দুচামুচ গাখীৰ দিলে ইয়াৰ লেতেৰাখিনি ওপৰলৈ উঠি আহে। তাৰপিছত সেইখিনি চামুচেৰে উঠাই পেলালে হয়। তিনি মিনিটমান এনেকৈ পগাই থকাৰ পিছত এটা বাতিত মই অকণমান চেনিৰ পানী লৈ ল'লোঁ। পিছত সেই চেনিৰ পানীখিনি মই দুইটা আঙুলিৰে চেপি চালোঁ। অকণমান আঠা আঠা হোৱাৰ লগতে তাৰৰ নিচিনা হৈছে। অকণমান এঠা এঠা হোৱাৰ লগতে আধা তাৰৰ নিচিনা হ'লে এইখিনি দিয়া যায়। পনীৰখিনি দি মই গেছৰ ফ্লেমটো ল' কৰি ল'লোঁ আৰু এইখিনি লৰাই দিলোঁ। এনেকৈ পনীৰখিনিৰ সৈতে চেনিৰ পানীখিনি উতলিবলৈ ধৰাত লাহে লাহে লৰাই থাকিলোঁ। আমি এতিয়া এইখিনি লৰাই লৰাই বনাই থাকিব লাগিব, কাৰণ গোটেইখিনি পনীৰত যাতে চেনিৰ পানীখিনি ভালদৰে সোমাই যায়। পনীৰৰ সৈতে চেনিৰ পানীখিনি মোটামুটি আমি গোটা হোৱালৈকে পগাই থাকিব লাগিব। উতলি থকা পনীৰখিনিৰ ওপৰত মই আধা খুন্দা কৰি লোৱা ইলাচিৰ গুটিকেইটা দি দিলোঁ। পুনৰ এইখিনি মই লৰাই থাকিলোঁ। আঠ ন মিনিটমান এইখিনি মই এনেদৰে ল' ফ্লেমত লৰাই থকাৰ পিছত ইয়াৰ ওপৰলৈ উঠি অহা ফেনবিলাক অকণমান বগাৰ নিচিনা হৈছে, অৰ্থাৎ গাখীৰৰ অকণমান ভাৱ আহিছে আৰু চেনিখিনিৰ ৰসখিনিও অলপ গোটা হৈ আহিছে। এনেকুৱা হৈ অহাত মোৰ এইখিনি মোটামুটি নমাবৰ হ'ল। সেয়ে এইখিনি মই অকণমান টাইম লৰাই গেছৰ পৰা নমাই ল'লোঁ। এতিয়া এইখিনি মই নমাই ল'লোঁ আৰু নমাই লৈ এইখিনি মই ভালদৰে লৰাই থাকিলোঁ। এনেকৈ লৰাই থাকোঁতে ঠাণ্ডা হৈ অহাৰ লগে লগে চেনিখিনি গোট মাৰি পনীৰবিলাকৰ চাৰিওপিনে লাগি ধৰিল। মোৰ চানাৰ খৰ্মা তৈয়াৰ হৈ গ'ল। সেয়ে মই এতিয়া এইখিনি কেৰাহীৰ পৰা নমাই ল'ম। সেয়ে মই চানাৰ খৰ্মাবিলাক এটা বাতিত উঠাই ল'লোঁ। খৰ্মাবিলাক উঠাই লোৱাৰ পিছত চেনিৰ গুড়িখিনি কেৰাহীত ৰৈ গ'ল আৰু এই চেনিৰ গুড়িখিনি আমি ভালদৰে ৰাখি যিকোনো মিঠাই বনাওঁতে বা চাহ বনাওঁতেও ইউজ কৰিব পাৰোঁ। খৰ্মা বনোৱাটো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু লগতে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। আজিলৈ ধন্যবাদ।